ৱাইডাজ ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। নতুন এটা ভিডিঅ'লৈ আহিছে আপোনালোকৰ মাজলৈ। আশা কৰোঁ আপোনালোক ভালে আছে। আলহী আহিছে তৎক্ষণাত গম নাপাওঁ, এতিয়া ৰাতি 9টা বাজি গ'ল আৰু ভাবিলোঁ এতিয়া আলহীক আপোনালোকক দেখুৱাই নাই, দেখুৱাওঁ আৰু আলহীক তৎক্ষণাত কি যোগাৰ কৰোঁ। আজি সদায় পটককৈ কি হ'ল, আজি আমাৰ ঘৰত কাইলৈ বজাৰ কৰিবলৈ যোৱাৰ কথা আছেহে, আৰু ঘপককৈ আলহী আহিলে আলহী কি বনাই খুৱাইছোঁ অকণমানকৈ দেখাম বাৰু। আৰু আলহী কোনজনে মোৰ ছাবস্ক্ৰাইবাৰ হয়, ছাবস্ক্ৰাইবাৰ হয় লগ কৰিব আহিছে মোক, ৰাতি হ'লেও সোমাই গৈছে। আৰু দেখাইছোঁ আপোনালোকক আলহীক, এয়া এয়া বা আৰু বা ছোৱালীজনী, বা বুলিয়ে কৈছোঁ মই, আৰু এইফালে দাদা। ৰাতি যে মাতটো লগাবলৈও সোমালে, সেইকাৰণে খুব ভাল লাগিলে। আৰু এবাৰ আহিছিলে মোক নেপালে খালি লগ। আৰু আলহীৰ কাৰণে এইফালে ধুমা ধুম বেচন আছিলে ঘৰত, পিঁয়াজ দি পেলাই এনেকৈ পকৰি বনালোঁ। এনেকৈ পকৰিটো খাই আচলতে খুবেই ভাল লাগে, সেইকাৰণে মই ঠিক কৰি মেলি দিলোঁ। চিলাক কৰিলোঁ তই বনাই দে, সেয়া তাই সিফালে কেৰাহীত বনাই আছে। আৰু এইফালে মই তৎক্ষণাত ভাবিলোঁ পোলাও অকণ বনাই দিওঁ, পোলাও বনাব বেছি সময় নালাগে ন, সেইকাৰণে ভাবিলোঁ জহা চাউলো আছিলে ঘৰত, ফটকে এয়া পোলাও অকণমান তুলি দিলোঁ। আচলতে দেৰিও হ'ল যে, নহ'লে সন্ধিয়া হোৱা হয় যোগাৰটো কৰিবলৈ সুবিধা হয়, আৰু ৰাতি হ'ল কাৰণে একো নাই, তেওঁলোক আহিছে ৰাতি, সেয়ে মোৰ কাৰণে যথেষ্ট বহুত মৰম তেওঁলোকৰ পৰা বা আপোনালোকৰ পৰা পোৱা। আৰু এয়া ল'ৰা লৰিকে তেওঁলোকক কি হৈছে নেজানো, আৰু ধুমা ধুম বনাই মেলি খুৱাইছোঁ, আৰু তাই বৰ লাজ লাগিছে। ভিডিঅ' কৰিলে আচলতে বহুতৰে লাজ লাগে ন। আলহী গ'ল আৰু এতিয়া এয়া টেবুল সামৰিব লৈছোঁ, মানে কি একদম ল'ৰা লৰিকে ৰাতি কি দিনত হ'লে চিন্তা নাথাকে, ৰাতি আলহী আহিলে কি কি দিম কিনি দিম চিন্তা হয়, সেনেকৈ ধুমা ধুম পোলাও বনাই দিলোঁ, তাৰপাছতে পকৰি বনালোঁ, আৰু এনেকৈ কিবাকিবি পাপৰ বিস্কুট কিবাকিবি আছিলে সেইবোৰ দিয়াই দিলোঁ, ওলায়ো গ'ল। তাৰপাছতে এতিয়া এইবোৰ সামৰাত লাগি আছোঁ। এতিয়া ৰাতি 10:30 বাজিলে আচলতে, ঘপককৈ আমি মানে কি আজি সোনকালে ভাতটো খালোঁ, 9টাতে ভাতটো খাই দিলোঁ, কাৰণ এওঁ খোৱা নাছিলে দিনত দুপৰীয়া, আৰু এনেকৈও আজি সোনকালে খালে ভাত, সেইকাৰণে আমি সোনকালে ভাতটো খাই দিলোঁ। আৰু এতিয়া আলহী খুৱাই বুৱাই পঠিয়ালোঁ, এতিয়া আমি শুওঁ আৰু, খাবলৈ মেলিবলৈ নাই, খোৱা পেলাই হৈ গ'ল। আৰু মই লগ পাইছোঁ আপোনালোকৰ একেবাৰে ৰাতিপুৱা সময়ত, এয়া ৰুটি বেলি মেলি হৈ গ'ল, তাৰপাছত ৰুটি সেকি আছোঁ। ৰৌণক যিহেতু স্কুল যাব ন, তাৰ কাৰণে টিফিনত সেইফালে যে পাৰাঠা বনালোঁ তাক তেনেকৈ দিলোঁ বনাই পেলাই, তাৰপৰা এইখিনি এতিয়া আমাৰ কাৰণে বনাই আছোঁ, হৈ গ'ল আৰু বনাই, কেইটামান আছে শিকিবলৈ, সেইখিনি শিকি মেলি লওঁ। ফালে যাব ওলাইছোঁ, ক'ত যাব ওলাইছোঁ জানেনে, সন্ধিয়া সময় এই অফিচৰ পৰা আহিছেহে, ৰাস্তা পৰাই কৈছোঁ ব'লাইছোঁ নেজাগালৈ যাব লাগে, নহ'লে ভিতৰত সোমোৱাৰ পাছত আৰু নেযায়। পলিথিন এটা লৈ লৈছোঁ, ইয়াত ব্লাউজ এটা আছে আৰু দুটা ব্লাউজ চিলাব দি থোৱা আছে। ব্লাউজ চিলাবলৈ আচলতে বহুত আমনি থকাটো, বহুত দিনতে দি থোৱা আছিলে, মই আনিবলৈ যোৱা নাই, এতিয়া ফোন কৰি আছোঁ ফোনটো ৰিচিভ কৰা নাই, ভাবিছোঁ নাই গৈ আহোঁ, হ'ল যদি লৈ আহিম দুটা ব্লাউজ আৰু এইটো দি থৈ আহিম, গতিকে আৰু ৰাস্তা ৰৈ আছে, যাওঁ পটককৈ, আহি পেলাই আকৌ লগ পাই আছোঁ। যিটো কামত আহিছিলোঁ সেই কামটো নহ'লে, তাৰপাছত কি কৰিলোঁ, বেকাৰীত সোমালোঁ চাহকাপ খাবলৈ বুলি কিবা এটা লৈ যাওঁ, গ'লোঁ তালৈ আৰু তেওঁক নেপালোঁ, যাৰ ওচৰলৈ গৈছিলোঁ তেওঁ গ'ল ঘৰলৈ, মানে মাকৰ ঘৰলৈ গৈছে, সেইকাৰণে তেওঁক নেপালোঁ, দোকানতে সোমাই কিবা এটা লৈ গুচি আহিলোঁ। আৰু আজি জানেনে আমি ভাত খোৱা নাই দুপৰীয়া, কেলৈ ভাত নাখালোঁ, দুপৰীয়া কিবাকিবি পোলাও চোলা আছিলে তেনেকৈ খাই দিলোঁ, কালি যে ৰাতি বনাইছিলোঁ পোলাওটোতো খোৱা নহ'লে, সেইকাৰণে ৰাতিপুৱাও ৰুটি খালোঁ, সেইকাৰণে দুপৰীয়া আমি কি কৰিলোঁ অকণমান অকণমান পোলাও খাই দিলোঁ, এওঁতো নাছিলে চিলাই মই, আৰু অনুকো স্কুল গ'ল, অনুকে স্কুলৰ পৰা আহি ক'লে মোৰ আমাৰ আজি পেটটো ভৰি আছে একো খাব মন যোৱা নাই, সেইকাৰণে সিও নাখালে। তাৰপাছতে আমি গোটেইকেইটা সেইকাৰণে এওঁ আহিলে এতিয়া গোটেইকেইটা আমি একেলগে খাই দিম। আৰু এনেকুৱা হৈছে আজি চিলা কৈছোঁ কেৰাহী চেৰাহী সব টেবুলতে উলিয়াই দিয়ে, আজি বাতিয়ে বাতিয়ে উলিয়াই থাকিব নালাগে আৰু, কেতিয়াবা আপোনালোকৰ শুনে নাই নাজানো, আমাৰ আকৌ মাজে মাজে কেতিয়াবা হয়, মা থাকোঁতে আগতে একেবাৰে নিদিয়ে উলিয়াবলৈ, আজিকালি নিয়মটো বদলি ল'ব লাগিব, কেতিয়াবা এলাহ লাগিলে কি কৰোঁ, আজি মানে কাম অলপো আছে, অঁ অফিচৰ কাম অলপ ঘৰলৈ লৈ আহিছে, সেইখিনি কৰিব লগা আছে, সেইকাৰণে মই চিলা কৈছোঁ নাই বাতিয়ে বাতিয়ে উলিয়াই থাকিব নালাগে, সময় যাব কেৰাহীছে সেই টেবুলত উলিয়াই দিয়ে, আজি এনেকৈ খাম, দেখাইছোঁ এয়া দেখিছেনে এনেকৈ উলিয়াইছোঁ। আচলতে কি ব্লগ বনাওঁ যিহেতু, যেনেকৈ কৰোঁ যি কৰোঁ সকলোবোৰ আপোনালোকে তেনেকেই দেখুৱালে ভাল পায়, সেইকাৰণে মই যেনেকৈ কৰিছোঁ যেনেকৈ ঘৰত আছোঁ ঠিক তেনেদৰে দেখুৱাইছোঁ, একো তাত মই মিক্স কৰিব যোৱা নাই, আজি এনেদৰেই খাইছোঁ সেইকাৰণে এনেদৰে দেখাইছোঁ। লাওৰ লগত মাংস বনালোঁ, তাৰপাছত এয়া ভাত দালি, এনেকৈ আজি আমাৰ খানাটো হৈ গ'ল ৰাতি, টেবুলত সব উলিয়াই লৈছোঁ, এতিয়া খাই লৈ পটাব, তাৰপাছত অফিচৰ পৰা কি কাম আনিছে আপোনালোকক দেখাই আছোঁ।
আৰু এয়া মোৰ ভিডিঅ'টো আচলতে দেৰিকৈ যাব কিয় জানেনে, কাৰণ 15 আগষ্ট হৈ যাবগৈ। এইফালে মই মুৰ্গীখিনি এওঁ অফিচত মানে কাইলৈ পাৰ্টি আছে যে এইখিনি কি জানেনে, এইখিনি ওপৰত মাক হেৰিবোৰ যোৱাব লাগিব মানে পুৰিব লাগিব। পাখিবোৰ আছে যে সৰু সৰু, সেইকাৰণে এইখিনি বেলেগকৈ পুৰা হৈ গ'ল বাৰু, সেইখিনি বেলেগকৈ থৈছোঁ, এইখিনি এতিয়া মিক্স কৰি দিব পাৰিম আৰু চাফা কৰি হৈ গ'ল। সেইবোৰ অফিচত যিহেতু কাইলৈ প্ৰগ্ৰেম আছে 15 আগষ্টৰ কাৰণে, সেইকাৰণে মুৰ্গীখিনি এওঁ কিনিছিলে মানে ভাহে ভাহে ইয়ালৈকে লৈ আহিলে, ইয়াতে চাফা কৰি মেলি আকৌ কাইলৈ লৈ যাব। 8টা বাজিলে, 7:30 বাজিলে, আজিকালি ৰৌনক 8টা 8:30 বজাতেই টোপনি আহে, হয়নে? হৈ গ'ল নেকি? কাইলৈ অফিচত ৰৌনকে গান গাব, যদি পাৰোঁ এইটো ভিডিঅ' এইটোতে চাব পাব, যদি নোৱাৰোঁ নেক্সট এইটো ভিডিঅ' কিমান দীঘল হ'ল নাজানো, মইতো কৰি আছোঁ, নহ'লে নেক্সট ভিডিঅ'টোত আপোনালোকে ৰৌনকেও অফিচত গান গাব, বাপেকৰ আৰু আবাই গাব ন, এওঁ গান গাব, আপোনালোকে নেক্সট ভিডিঅ'টোত চাবলৈ হ'ব এওঁ কেনেকুৱা গান গায়। মই ভিডিঅ' কৰিম, ময়ো যাম যিহেতু মাতিছে অফিচৰ ফালৰ পৰা, গতিকে দেখাম আপোনালোকক যদি পাৰোঁ। আৰু ৰৌনকে কাইলৈ যিহেতু গানটো গাব, সেইকাৰণে অলপ প্ৰেক্টিচ কৰি আছে আৰু এওঁ শুনিছে কেনেকুৱা হৈছে গানটো। সি গান এনেই আমি যেতিয়া মাক দেউতাক আমি ভালেই শুনো বাৰু, বেলেগেও ভাল হয় বুলি কয় আৰু নাজানো, কিন্তু গায় আৰু, ভাল হওক বেয়া হওক ধুনীয়াকৈ গায়। মই আপোনালোকক লগ পাইছোঁ জানেনে একদম ৰাতিপুৱা সময়ত, 4:30 বাজিছে, মই 4:00 বজাত উঠিলোঁ, উঠি নামাজ পঢ়িলোঁ, নামাজ পঢ়ি মেলি আজৰি হ'লোঁ, তাৰপাছত ভাবিলোঁ পোহৰ হ'ল, এতিয়া খিৰিকী চিৰিকীবোৰ খুলি দিছোঁ, কাৰণ মোৰ প্ৰথম কাম জানেনে এইখন খিৰিকী খোলা, আৰু দেখিছেনে বাহিৰত পোহৰ হৈছে আৰু পাছফালৰ এইখিনি ঠাইখিনি, আৰু এইফালে আহি দেখিছোঁ চিলা উঠিলে, ভালেই পালোঁ, তাইয়ে দৰ্জাখন খুলিলে আৰু তাইকে ক'লোঁ গ্ৰিল চিলবোৰ খুলি দিবলৈ, গেটখনো ইয়াক খুলিলে। তাৰপাছত মই আচলতে মোবাইলটো লৈ খোজকাঢ়িবলৈ নেযাওঁ, কাৰণ মোবাইলটো লৈ খোজকাঢ়িব গ'লে বহুত অসুবিধা হয়, সেইকাৰণে মই তথাপিতো আপোনালোকক এই অকণমানকৈ দেখাই দিম, এইটো ছাইডে গোলাঘাট বা এইটো ছাইডে আমি নগাঁও এফালে যাওঁ, এইটো ছাইডে আৰু এইটো ছাইডেও দেখাম। এইখিনিতে আমাৰ গ্ৰামীণ বিকাশ বেংকটো আছে আমাৰ ঘৰৰ কাষতে, এইফালে আমি সেইটো খাজানা দিওঁ, এইফালে খাজানা অফিচ আছে, তো বহুত সুবিধা হয়, আমাৰ গোটেইখিনি বস্তু ওচৰতে আছে। আৰু এইফালে হৈছে মেৰাপানী যায় নাগালেণ্ড যায়, এইটো ছাইডে যায়, এটা ছাইডে মেৰাপানী যায়, এটা ছাইডে নাগালেণ্ড, মানে এইটো ছাইড নাগালেণ্ড মানে বৰ্ডাৰ, আৰু সেইখিনি ফালে যাব পাৰি, আৰু এইফালে যোৰহাটো যাব পাৰি, বৰহোলা হৈ যোৰহাটো যাব পাৰি, গতিকে এইটো ছাইডে যায়। আৰু এইখন জানেনে আজি স্কুলখন বৰ ধুনীয়াকৈ সজাইছে, আচলতে ইয়াত এইটো কোচিং চেণ্টাৰ হয়, তাতে এইকেইদিন স্কুল এখন মানে বেলেগকৈ বনাই আছে, সেইকাৰণে ইয়াত স্কুল এইকেইদিন পঢ়াই আছে ষ্টুডেণ্টবোৰক। আৰু চিলা যে ইমান স্পীডত যায়, সেইকাৰণে মই তাইৰ লগত নাযাওঁ, আচলতে মই বহুত স্পীডত খোজকাঢ়িব নোৱাৰোঁ, এটা জোখতে যাওঁ সদায়, বাঢ়াইছোঁ স্পীডটো, কিন্তু একেবতে বহুত স্পীডত গ'লে পেট চেট বিষায়, সেইকাৰণে মই তাইৰ লগত নাই যোৱা। এতিয়া বৌ আহিব, তাই আৰু এজনী ছোৱালী আছে নহয়, তাই সেই ছোৱালীজনীৰ লগত যায়, সিহঁত দুজনী একেলগে যায়, আমাৰ লগত যাবলৈ তাইও বেয়া পায়, আমি লাহে লাহে অকণ যাওঁ কাৰণে। খোজকাঢ়ি মেলি আহিলোঁ আৰু স্বামী অৱস্থা বেয়া হৈ গ'ল, বহুত দূৰ, অলপ দূৰ যাওঁ, কমচে 2 কিলোমিটাৰটো পাৰ হৈ যাওঁ, 3 কিলোমিটাৰে হয় আজিকালি, আগতে 2 কিলোমিটাৰ গৈছিলোঁ, এতিয়া 3 কিলোমিটাৰে মানেই হ'ব, সিমানটো যাওঁ খোজকাঢ়িম। তাৰপাছতে এতিয়া আহিলোঁ, মুখ হাত ধুই লওঁ, ধুই পেলাই পানী এগিলাচ খাই লওঁ। ৰৌনক এতিয়া বাজিলে 5:30, কিন্তু ৰৌনক আজি উঠিলে, সময় হ'লেই অলপ সময় বাৰু উঠা, উঠিলে ল'ৰাটো যিহেতু ফূৰ্তিত আছে, স্কুল যাবলৈ আছে, অফিচলৈ যাব বাপেকৰ, কিন্তু কি হ'ল বৰষুণ আহি গ'ল, অফিচলৈতো যাব বাৰু দেৰিকৈ, কিন্তু স্কুললৈ এতিয়া কেনেকৈ যাব, ভেনো নাহে। তাৰপিছতে বাপেক সোনকালে যাব লাগিব 7টা বজাত অফিচ পোৱাকৈ, আকৌ গুচি আহিব বাৰু আমাক নিবলৈ, কিন্তু এতিয়া স্কুল যোৱাটো কি হয় নাজানো আৰু, কেঞ্চেল হ'ব নেকি, সেইকাৰণে আকৌ সেয়া এপিছডতে পৰি গৈছেগৈ। মই যাওঁ পাকঘৰত, ইমান সময়ৰ পৰা আজি একো কৰা নাই, এতিয়াহে 5:30 বজাতহে সোমামগৈ এতিয়া পাকঘৰত, যিহেতু ৰৌনকৰ টিফিন নিয়াৰ একো চিন্তা নাই, গতিকে এতিয়া আমি খাবলৈহে বনাব লাগে, বনাওঁগৈ আৰু তাৰপিছতে আজৰি হ'ম। গা পা ধুই মেলি আজৰি হ'লোঁ আৰু এতিয়া কিবাকিবি আছে কেইটামান কৰি লওঁ, গতিকে ভিডিঅ'টো ভাবিছোঁ সমাপ্ত কৰোঁ, এইটো ভিডিঅ' ইমানতে, গতিকে ভিডিঅ'টো কেনেকুৱা লাগিলে জনাব, ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব, নতুন যদি কোনোবাই চাইছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিব, নতুন আকৌ এটা ভিডিঅ' আহিলে আপোনালোকৰ মাজলৈ, ধন্যবাদ।